হেল্ল' এভৰিৱান, স্বাগতম জনাইছোঁ পুনৰ নতুন এটি ভিডিঅ'লৈ। আজি আকৌ এযোৰ এম্ব্ৰইডাৰী কৰা চাদৰ মেখেলা আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। এনেকৈ আপোনালোকে ভিডিঅ'টোত দেখাৰ ধৰণে মই জোখ-চিনটোৰ দৰে গোটেই কাপোৰযোৰতে আঁকি ল'লোঁ আৰু মই এতিয়া চিলাইটো কৰি গৈ আছোঁ। কাপোৰযোৰ একেবাৰে চিম্পুল, মাজত একো ফুল নাই। মই সেইবাবে সৰু সৰু ফুল দি এম্ব্ৰইডাৰী কৰি গৈ আছোঁ কাপোৰযোৰত। বাৰু আপোনালোকে ভিডিঅ'টো চাই গৈ থাকিলে গম পাব শেষলৈ। তেনেহ'লে আহকচোন মই কেনেকৈ কৰিলোঁ তাকেই চাওঁ। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু তলত কমেণ্ট কৰিব কেনেকুৱা পালে ভিডিঅ'টো চাই, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিবলৈ নাপাহৰিব। তেতিয়াহে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে সোনকালে পাব।